প্ৰশ্নৰ উদয় হৈছে যে চন্দ্ৰযান তিনিয়ে চন্দ্ৰপৃষ্ঠত নো কি কি কৰিব চন্দ্ৰযান তিনিত কি আছে ইতিমধ্যে আমি জনাইছো ৰোভাৰ যেটো প্ৰজ্ঞান আছে লেণ্ডাৰ বিক্ৰম আছে তেওঁলোকে কেনেকৈ কাম কৰিব মুখ্য দায়িত্বত থাকিব লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান লেণ্ডাৰ বিক্ৰমৰ পৰা আজি লেণ্ডিংৰ লগে লগে ওলাই আহিব ৰোভাৰ প্ৰজ্ঞান আৰু তাৰ পিছতে ৰোভাৰ প্ৰজ্ঞানে কেনেকৈ ডেটা কালেক্ট কৰিব আৰু কেনেকৈ কাম কৰিব সেই সন্দৰ্ভত সবিস্তাৰে আমি এই মুহূৰ্তত লৈ আহিছোঁ চন্দ্ৰযান তিনিয়ে কেনেকৈ কাম কৰিবলৈ গৈ আছে ইছৰোৰ বিজ্ঞানীসকলে কি প্লেনিং কৰিছে এই মুহূৰ্তত সবিস্তাৰে লৈ আহিছোঁ ৰোভাৰ আৰু লেণ্ডাৰে কেনেকৈ কাম কৰিব চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান তিনিয়ে কি কি কৰিব চন্দ্ৰৰ বুকুত আগন্তুক 14 দিন যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ব কাৰণ এই 14 দিন কেনেকৈ কাম কৰিব চন্দ্ৰযান তিনিয়ে সকলো সবিশেষ এই মুহূৰ্তত আমি জনাবলৈ গৈ আছোঁ চন্দ্ৰৰ বুকুত 14 দিন কামত ব্যস্ত হৈ পৰিব চন্দ্ৰযান তিনি ৰোভাৰ প্ৰজ্ঞানে কি কি কাম কৰিব সেইটো আটাইতকৈ ইণ্টাৰেষ্টিং কথা আটাইতকৈ গুৰুত্বপূৰ্ণ পাৰ্ট এইটোৱেই বিক্ৰম লেণ্ডাৰৰ পৰা ৰোভাৰ প্ৰজ্ঞান যেতিয়া ওলাই আহিব চন্দ্ৰৰ বুকুলৈ আৰু তাৰ পাছতেই ৰোভাৰ প্ৰজ্ঞানে নিজৰ কাম কৰা আৰম্ভ কৰিব ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা চন্দ্ৰৰ বুকুত উৰুৱাব ৰোভাৰ প্ৰজ্ঞানে নিশ্চিতভাৱে প্ৰতিগৰাকী ভাৰতীয়ৰ বুকু ফুলি উঠিব প্ৰতিগৰাকী ভাৰতীয়ৰ যথেষ্ট গৌৰৱান্বিত হ'ব চন্দ্ৰৰ বুকুত খোদিত হ'ব অশোক স্তম্ভৰ চিহ্ন আমাৰ ভাৰতবৰ্ষই নিজৰ চিহ্ন স্থাপন কৰিব চন্দ্ৰৰ বুকুত 14 দিন চন্দ্ৰৰ বিভিন্ন এলেকাত ৰোভাৰ প্ৰজ্ঞান ঘূৰিব আৰু ডাটা কালেক্ট কৰিব ইনফৰমেশ্যন কালেক্ট কৰিব যে কি কি আছে চন্দ্ৰপৃষ্ঠত চন্দ্ৰৰ যি যি স্থানলৈ প্ৰজ্ঞান যাব সেই স্থানত ভাৰতৰ চিহ্ন খোদিত কৰিব চন্দ্ৰযান তিনিয়ে আৰু চন্দ্ৰৰ বুকুত কি কি আছে চন্দ্ৰৰ বুকুত সঁচাকৈ মাটি বালি যে আছে সেয়া দেখা গৈছে কিন্তু বায়ু আছে নেকি ক'ৰবাত কেনেবাকৈ পানী আছে নেকি সেয়া চন্দ্ৰৰ বুকুৰ পৰা সমস্ত তথ্য প্ৰজ্ঞানে প্ৰেৰণ কৰিব চন্দ্ৰৰ পৰা আৰু সেই চন্দ্ৰৰ পৰা প্ৰেৰণ কৰা তথ্য কেনেকৈ আচলতে ছিগনেল প্ৰেৰণ কৰা হ'ব ইছৰোলৈ সেই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ চন্দ্ৰৰ সমস্ত তথ্য আহৰণ কৰিব প্ৰজ্ঞানে ৰোভাৰে ছিগনেল দিব প্ৰজ্ঞানক আৰু প্ৰজ্ঞানে ডিৰেক্টলি কানেক্ট কৰিব ইছৰোৰ সৈতে বিজ্ঞানীয়ে এই ডাটাসমূহ সংগ্ৰহ কৰিব আৰু বিশ্লেষণ কৰিব ৰিচাৰ্চ আৰম্ভ কৰিবলৈ সক্ষম হ'ব ইছৰোৰ প্ৰতিগৰাকী বিজ্ঞানী য'ত লেণ্ডাৰ বিক্ৰম উপস্থিত হ'ব সেই স্থানত বিশ্বৰ কোনো চন্দ্ৰযান এতিয়া উপস্থিত হোৱা নাই ইতিমধ্যে আমি জনাইছোঁ এই কথা চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰা প্ৰথমখন দেশ হ'বলৈ গৈ আছে আমাৰ ভাৰতবৰ্ষ ইছৰোৰ চন্দ্ৰৰ বুকুত মাটি পানী বায়ু শিল ইত্যাদি আছে নেকি পৰিৱেশটো কেনেকুৱা বাতাৱৰণ কেনেকুৱা সেয়া চাব চন্দ্ৰযান তিনিৰ মুখ্য উপকৰণ হৈছে লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞান আৰু মডিউলাৰ এই তিনিওটা উপকৰণৰ ওপৰত দিয়া হৈছে কেইবাটাও দায়িত্ব কোনে কি কি কাম কৰিব সকলোবোৰ প্লেন ছেট কৰি থোৱা হৈছে আজি মুখ্য দায়িত্বত থাকিব বিক্ৰম লেণ্ডাৰ কাৰণ আজি লেণ্ডিঙৰ যিটো কাম সেই লেণ্ডিঙৰ কাম বিক্ৰমে কৰিব আৰু তাৰ পাছতে ৰোভাৰ প্ৰজ্ঞান ওলাই আহিব ছফ্ট লেণ্ডিঙৰ পিছত চন্দ্ৰৰ তাপমাত্ৰা নিৰূপণ কৰিব বিক্ৰমে চন্দ্ৰৰ বুকুত আয়ন ইলেক্ট্ৰনৰ ঘনত্ব বিক্ৰমে জুখিব আয়ন আৰু ইলেক্ট্ৰনৰ ঘনত্ব কিমান আৰু কেনেকৈ আচলতে কাম কৰিব পাৰি ছফ্ট লেণ্ডিঙৰ পাছত সেই কাম কৰিব বিক্ৰমে ইয়াৰ পাছতে ৰোভাৰ প্ৰজ্ঞান ওলাই আহিব লেণ্ডাৰ বিক্ৰমৰ বুকুৰ পৰা আৰু তাৰ পাছতে আৰম্ভ কৰিব কাম প্ৰজ্ঞানে চন্দ্ৰত বুকুত মৌলিক স্থিতিৰ ৰাসায়নিক দ্ৰব্য খনিজ তত্বৰ সন্ধান চলাব ৰোভাৰ প্ৰজ্ঞানে চন্দ্ৰযান তিনিয়ে চন্দ্ৰৰ বুকুত আচলতে কি কি কাম কৰিব এই মুহূৰ্তত ইতিমধ্যে আমি জনাইছোঁ যথেষ্ট ইণ্টাৰেষ্টিং কথা যদি চাই লেণ্ডাৰ বিক্ৰম যিটো ছফ্ট লেণ্ডিং কৰিব ইতিমধ্যে চন্দ্ৰৰ বুকুৰ পৰা 25 কিলোমিটাৰ দূৰত্বত আছে লেণ্ডাৰ বিক্ৰম আৰু লেণ্ডাৰ বিক্ৰমক ছফ্ট লেণ্ডিঙৰ প্ৰচেষ্টা কৰা হৈছে কাৰণ যোৱাবাৰ যেতিয়া দেখা গৈছিল যে চন্দ্ৰযান 2ৰ লেণ্ডিঙৰ সময়ত ছফ্ট লেণ্ডিং কৰা নাছিল কাৰণে চন্দ্ৰৰ বুকুত ঘহনি হৈ ৰোভাৰটো সম্পূৰ্ণৰূপে ক্ৰেছ হৈ গৈছিল কিন্তু চন্দ্ৰযান 2ৰ যিটো অৰ্বিটাৰ আছে সেই অৰ্বিটাৰ এতিয়াও ঘূৰি আছে চন্দ্ৰ কক্ষপথত গতিকে আটাইতকৈ ইণ্টাৰেষ্টিং কথা এইটো মুখ্য দায়িত্বত ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমটো থাকিবই কিন্তু এই চন্দ্ৰযান 3ৰ সৈতে এতিয়া সংযোগ হ'বলৈ গৈ আছে চন্দ্ৰযান 2ৰ অৰ্বিটাৰটোৰ অৰ্বিটাৰটো ইতিমধ্যে 4 বছৰত চন্দ্ৰপৃষ্ঠৰ কক্ষপথত যিহেতু ঘূৰি আছে গতিকে চন্দ্ৰৰ কক্ষপথত ঘূৰি থকা সময়ত নিশ্চিতভাৱে সেই অৰ্বিটাৰটোৱে বহু ডাটা কালেক্ট কৰিবলৈ সক্ষম হৈছে গতিকে ৰোভাৰটোহে ক্ৰেছ হৈছিল গতিকে এইবাৰ যেতিয়া ছফ্ট লেণ্ডিং হ'ব সফলতাৰে চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান 3 অৱতৰণ কৰিব তাৰ পাছতে হয়তো ভাল সহায়ক হ'ব পাৰে চন্দ্ৰযান 2ৰ সেই অৰ্বিটাৰটো ইতিমধ্যে লেণ্ডাৰ বিক্ৰমৰ পৰা ৰোভাৰ প্ৰজ্ঞান ওলাই অহাৰ পাছতে কেনেকৈ ছিগনেল প্ৰেৰণ কৰিব পৃথিৱীত থকা ইছৰোৱে যেতিয়া ছিগনেল দিব লেণ্ডাৰ বিক্ৰমক লেণ্ডাৰ বিক্ৰমৰ পৰা ৰোভাৰ প্ৰজ্ঞানলৈ ছিগনেল যাব আৰু ৰোভাৰ প্ৰজ্ঞানে যেতিয়া সমগ্ৰ চন্দ্ৰপৃষ্ঠত কি কি আছে সমগ্ৰ ডাটা কালেক্ট কৰিব আৰু ইনফৰমেশ্যন কালেক্ট কৰি ছিগনেল পঠিয়াব ইছৰোলৈ আৰু ইছৰোলৈ পঠিওৱা ছিগনেলৰ লগে লগে ইছৰোৰ বিজ্ঞানীসকলে এই সন্দৰ্ভত ৰিচাৰ্চ কৰিবলৈ সক্ষম হ'ব গতিকে আটাইতকৈ গুৰুত্বপূৰ্ণ দিন আজিৰ দিনটোৰ বাবে সকলোৱে প্ৰাৰ্থনা কৰক দোৱা কৰক আৰু চন্দ্ৰযান তিনিয়ে এনেকৈ কাম কৰিবলৈ গৈ আছে বুলি উল্লেখ কৰিছে ইছৰোৰ বিজ্ঞানীয়ে আৰু 2টাকৈ কেমেৰা স্থাপন কৰি থোৱা হৈছে লেণ্ডাৰ বিক্ৰমত 1টা কেমেৰা আছে আৰু ৰোভাৰত 1টা কেমেৰা আছে আৰু এই 2টা কেমেৰাই ভালদৰে কাম কৰিব ৰোভাৰ প্ৰজ্ঞান যেতিয়া ওলাই আহিব চন্দ্ৰপৃষ্ঠত
অৱতৰণ কৰাৰ পাছতে লেণ্ডাৰ বিক্ৰমৰ পৰা তাৰ পাছতে নিজৰ কেমেৰাৰ কাম আৰম্ভ কৰি দিব ৰোভাৰ প্ৰজ্ঞানে ৰোভাৰ প্ৰজ্ঞানে চাব যে চন্দ্ৰপৃষ্ঠত কেনেকুৱা ধৰণৰ বস্তু আছে চন্দ্ৰত আচলতে আছে কি দক্ষিণ মেৰুত আজিলৈকে কোনো এখন দেশ যোৱা নাই গতিকে এই ক্ষেত্ৰত ভালকৈ কাম কৰিব ৰোভাৰ প্ৰজ্ঞানে আৰু সাজু হৈ আছে ইছৰোৰ বিজ্ঞানীসকল ইণ্টাৰেষ্টিং কথা এইটোৱেই যে ইতিমধ্যে চাইনা ৰাছিয়া আৰু আমেৰিকাই চন্দ্ৰপৃষ্ঠত নিজৰ নাম সন্নিৱিষ্ট কৰিছে চন্দ্ৰপৃষ্ঠত খোজ পেলাইছে কিন্তু দক্ষিণ মেৰুত আজিলৈকে কোনো এখন দেশ যোৱা নাই না ৰাছিয়া গৈছিল না চাইনা গৈছিল না আমেৰিকা গৈছিল ভাৰতবৰ্ষ প্ৰথমখন দেশ যিখন দেশে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিবলৈ গৈ আছে গতিকে নিশ্চিতভাৱে এইটো ভাৰতবৰ্ষৰ বাবে মাইলৰ খুঁটি হ'ব ভাৰতবৰ্ষৰ বাবে যথেষ্ট গৌৰৱৰ ক্ষণ হ'ব ভাৰতবৰ্ষই নিজৰ নাম লিপিবদ্ধ কৰিব ইতিহাসৰ পৃষ্ঠাত চতুৰ্থখন দেশ ভাৰতবৰ্ষ হ'ব যিখন দেশে চন্দ্ৰপৃষ্ঠত খোজ পেলাব কিন্তু প্ৰথমখন দেশ হ'ব যিখন দেশে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিবলৈ গৈ আছে গতিকে সকলোৱে প্ৰাৰ্থনা কৰক হাতত মাত্ৰ কেইটামান মুহূৰ্ত আৰু তাৰ পাছতেই লেণ্ডাৰ বিক্ৰমৰ পৰা ৰোভাৰ প্ৰজ্ঞান ওলাই যাব আৰু নিজৰ কাম কৰা আৰম্ভ কৰিব ৰোভাৰ প্ৰজ্ঞানে কি কি কাম কৰিব আমি পুনৰবাৰ জনাই দিব বিচাৰিছোঁ বিক্ৰম লেণ্ডাৰৰ পৰা ৰোভাৰ প্ৰজ্ঞান ওলাই আহিব চন্দ্ৰৰ বুকলৈ আৰু তাৰ পাছতে প্ৰজ্ঞানে নিজৰ কাম কৰা আৰম্ভ কৰিব চন্দ্ৰযান দুইৰ অৰ্বিটাৰটো ইতিমধ্যে আছে কানেক্ট হৈছে ভাৰত ৰাষ্ট্ৰীয় পতাকা ওলোৱাব ৰোভাৰ প্ৰজ্ঞানে আমাৰ পতাকাখন আমাৰ অশোক স্তম্ভৰ চিহ্ন চন্দ্ৰৰ বুকত খোদিত কৰিব ৰোভাৰ প্ৰজ্ঞানে আৰু সেই কথা ইছৰোৰ বিজ্ঞানীয়ে ইতিমধ্যে স্পষ্টকৈ উল্লেখ কৰিছে 14 দিন চন্দ্ৰৰ বিভিন্ন এলেকাত ৰোভাৰ প্ৰজ্ঞান কৰিব আৰু ইতিমধ্যে 4 বছৰ চন্দ্ৰযান দুইৰ অৰ্বিটাৰটো ঘূৰি আছে গতিকে ৰোভাৰ প্ৰজ্ঞানে হয়তো সহজভাৱে কৰিব পাৰিব সকলো চন্দ্ৰৰ যি যি স্থানলৈ প্ৰজ্ঞান যাব সেই স্থানত চন্দ্ৰপৃষ্ঠত আমাৰ ভাৰতবৰ্ষৰ চিহ্ন খোদিত কৰিব প্ৰজ্ঞানে যথেষ্ট গৌৰৱৰ কথা এয়া চন্দ্ৰৰ বুকত কি কি আছে কেনেধৰণৰ বস্তু আছে শিল বালি মাটি ইত্যাদি চন্দ্ৰপৃষ্ঠত যে আছে সেয়া হয়তো সকলোৱে দেখিছে কিন্তু চন্দ্ৰযান তিনিয়ে আহৰণ কৰিব যে কেনেবাকৈ পানী আছে নেকি বসতিৰ বাবে কিবা প্ৰয়োজনীয়তা বস্তু আছে নেকি সম্পূৰ্ণ ডাটা প্ৰেৰণ কৰিব আৰু তাৰ পাছতে চন্দ্ৰৰ সমস্ত তথ্য আহৰণ কৰিব প্ৰজ্ঞানে প্ৰজ্ঞানে সেই সমস্ত তথ্য আহৰণ কৰাৰ পাছতে ছিগনেল দিব ইছৰোৰ বিজ্ঞানীলৈ বিজ্ঞানীসকলে সেই ডাটাসমূহ সংগ্ৰহ কৰি বিশ্লেষণ কৰিব ৰিচাৰ্চ আৰম্ভ কৰিব এনালাইচিছ কৰিব যে কেনেকৈ কি কৰিব পাৰি বসতি সম্ভৱ নেকি চন্দ্ৰপৃষ্ঠত চন্দ্ৰপৃষ্ঠতো মানুহ থাকিব পাৰে নেকি বা চন্দ্ৰপৃষ্ঠত চন্দ্ৰত কেনেবাকৈ কিবা জীৱ আছে নেকি তাক লৈও ইতিমধ্যে কৌতূহলৰ অন্ত নোহোৱা হৈছে বিজ্ঞানীসকলৰ মাজত বিজ্ঞান সমাজে ইতিমধ্যে এই বিষয়বোৰক লৈ এনালাইচিছ কৰি আছে এই বিষয়বোৰক লৈ ৰিচাৰ্চ কৰি আছে ৰাছিয়া চাইনা আমেৰিকাই এই বিষয়বোৰক লৈ বহু বছৰৰ পৰা ইতিমধ্যে ৰিচাৰ্চ কৰি আছে আৰু ভাৰতবৰ্ষই প্ৰথমবাৰৰ বাবে যিহেতু অৱতৰণ কৰিবলৈ গৈ আছে চন্দ্ৰপৃষ্ঠত আৰু দক্ষিণ মেৰুত অৱতৰণ কৰা প্ৰথমখন দেশ হ'বলৈ গৈ আছে ভাৰত গতিকে চন্দ্ৰৰ দক্ষিণ মেৰুত কি কি আছে চন্দ্ৰপৃষ্ঠত আচলতে কি কি আছে কেনেবাকৈ বসতি সম্ভৱ নেকি চন্দ্ৰপৃষ্ঠত সকলোবোৰ দিশ ৰিচাৰ্চ কৰিব ইছৰোৰ বিজ্ঞানীয়ে